Education ঠিকে আসাম চ্যানেল লৈ সকলোকে স্বাগতম জানাইছো আৰু বন্ধু অকল এটা বহুত বহুত ইম্পৰ্টেন্ট আপডেট দিব বিচাৰিছো আপোনালোকক ভিডিওটো একেলগে চাই থাকিব তেতিয়া গোটেইখিনি গম পাব থাম্বনেইলত দেখিছেই আপোনালোকে বাৰু এতিয়া কমপ্লিট ভিডিওটো আৰম্ভ কৰো সকলৰ বহুদিনীয়া কিছু দাবী আছিল যে বদলি কৰো টেন্স পাৰ যে টেন্স পাৰৰ ক্ষেত্ৰত কিছু আমি আসাম এলিমেণ্টাৰী এণ্ড ছেকেণ্ডাৰী স্কুল টিচাৰ্ছ regulation of posting and transfer 2022 এই rules কোন আমি আজি পাছ কৰিছো আৰু এইখনত মানে ডিস্ট্ৰিক্টৰ ভিতৰত ইন্টাৰ ডিস্ট্ৰিক্ট সকলো ধৰণৰ ট্ৰেন্সফাৰ আছে ইয়াৰ ভিতৰতে এটা কথা গোটেই বছৰ কলা থাকিব সেইটো হৈছে যে মিউচুৱেল ট্ৰেন্সফাৰ কোনোবাই যদি মিউচুৱেল ট্ৰেন্সফাৰ কৰে এইটোৰ কাৰণে অপেন কাৰণ মিউচুৱেল ট্ৰেন্সফাৰ কৰিলে কোনোখন শিক্ষানুষ্ঠানে ক্ষতিগ্ৰস্ত নহয় দুইটাতে শিক্ষাৰ ক্ষেত্ৰত কোনো অসুবিধা নহয় তাৰপিছত এটা কথা থাকিব যে ৰেচনেলিষ্ট এতিয়া ক'ৰবাত যদি শিক্ষক এজন আছে বা ক'ৰবাত যদি শিক্ষক একেবাৰে নাইকিয়া হৈছে হয়তো এজন শিক্ষকৰ আছিল তেওঁ ৰিটায়াৰ হৈ গ'ল শিক্ষক নাইকিয়া হ'ল বা ক'ৰবাত দুজন শিক্ষক আছিল এজন ৰিটায়াৰ হ'ল শিক্ষক নাইকিয়া হ'ল তেতিয়া ডি চিৰ তত্বাৱধানত আমি আই এছ হওক ডি আই হওক তেওঁলোকক আমি দায়িত্ব দিছোঁ যে তেওঁলোকে সেই ডিষ্ট্ৰিক্টৰ ভিতৰত সেইখিনি ট্ৰেন্সফাৰ কৰিব পাৰিব আৰু ইয়াৰ আগতে এটা সিদ্ধান্ত আছিল যে 10 বছৰতকৈ বেছি যিসকল শিক্ষকৰ বদলি হোৱা নাই তেখেতসকলে ট্ৰেন্সফাৰ মানে বদলিকৰণ বিচাৰিব পাৰিব আৰু এইটো ইণ্টাৰ ডিষ্ট্ৰিক্ট সাধাৰণতে হ'ব বহুত আঁতৰে আঁতৰে থকা শিক্ষক শিক্ষয়িত্ৰী আছে তেখেতসকলৰ এই সুবিধাটো আমি আৰম্ভ কৰিবলৈ বিচাৰিছোঁ যে তেখেতসকলে বিচাৰিব পাৰিব আমি এটা এটা পৰিমাণলৈকে আমি মহিলাসকলক প্ৰিফাৰ কৰিম ধৰক এটা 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 পৰিমাণলৈকে হয়তো কাৰোবাৰ হাজবেণ্ড এঠাইত আছে কাৰোবাৰ হয়তো পৰিবাৰ এঠাইত আছে তেওঁলোকে একে জেগালৈ একে ওচৰা ওচৰি যাতে যাব পাৰে এনেকুৱা ধৰণৰ কিছু কথা প্ৰিফাৰ কৰি মানে অগ্ৰাধিকাৰ দি আমাৰ এই ট্ৰেন্সফাৰটো মুকলি হ'ব আৰু সাধাৰণতে বছৰত এপ্ৰিল মাহত সকলোৱে এপ্লাই কৰিব পাৰিব অনলাইন আৰু মে' জুনৰ ভিতৰত সকলোখিনি ঠিক কৰি জুলাইত যিটো গৰম বন্ধ হ'ব জুলাইত তেওঁলোকৰ মুভমেণ্টো মানে তেওঁলোকে গৰম বন্ধৰ ভিতৰতে পোষ্টিংবিলাক লৈ ল'ব যাতে কোনো পঢ়া শুনাত কাৰো মানে শিক্ষাদানৰ ক্ষেত্ৰত ক্ষতি নহয় গতিকে এই ইয়াৰ আৰু পিতং গাইডলাইন আছে মই মোটামুটি কৈছো যে এইখিনি কথা আজি আমাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এনেয়ে বাকী ক্ৰাইটেৰিয়াততো মানুহৰ ট্ৰেন্সফাৰ হ'বই তাৰ বাদে বিশেষকৈ সাধাৰণতে ইয়াৰ আগৰ যিসকল লোক আছিল তেওঁলোকতো নিজৰ ডিষ্ট্ৰিক্টতে হৈছিলে টেট আৰম্ভ হোৱাৰ পিছত হয়তো তেখেতসকলে অলপ নিজৰ জিলাতকৈ বেলেগ বেলেগ জিলাত তেওঁলোকে পষ্টিং পাইছে তেখেতসকলে ট্ৰেন্সফাৰ বিচাৰি আছিল গতিকে তেখেতসকলৰ এতিয়া যাৰ 10 বছৰ হৈছে এতিয়া 12 চনৰ পৰা আৰম্ভ হৈছিল তেওঁলোকৰ 10 বছৰ হৈছে তেওঁলোকৰ ট্ৰেন্সফাৰটো এতিয়া আমি আৰম্ভ কৰিম তেওঁলোকে হয়তো নিজৰ জিলালৈ যোৱাৰ ওচৰলৈ যোৱাৰ এটা সুবিধা পাব গতিকে এই গোটেইখিনি কথা ইতিমধ্যে প্ৰক্ৰিয়া আৰম্ভ কৰিবলৈ লোৱা হৈছে শিক্ষকসকলৰ বহুদিনীয়া কিছু দাবী আছিল যে বদলি কৰক ট্ৰেন্সফাৰ যে ট্ৰেন্সফাৰৰ ক্ষেত্ৰত কিছু আমি আসাম এলিমেণ্টাৰী এণ্ড ছেকেণ্ডাৰী স্কুল টিচাৰ্ছ ৰেগুলেশ্যন